আকাশবাণী গুৱাহাটী অনুষ্ঠান শুনি আছে মহাবাহু শাখাৰ পৰা চলন্তিকা। নমস্কাৰ শ্ৰোতাসকল, আজিৰ চলন্তিকালৈ স্বাগতম। আজিৰ অনুষ্ঠানত শুনক খাদী আৰু গ্ৰামোদ্যোগ আয়োগৰ উত্তৰ পূব সংমণ্ডলৰ ভাৰপ্ৰাপ্ত বিষয়া ডক্টৰ সুকমল দেৱৰ সৈতে হোৱা সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ অৰূপ কুমাৰ শৰ্মাৰ। নমস্কাৰ শ্ৰোতাসকল, আজি সংবাদ চলন্তিকালৈ আপোনালোকক আদৰণি জনাইছো। আজি আমি কথা পাতিম খাদী আৰু গ্ৰামোদ্যোগ আয়োগৰ উত্তৰ পূব সংমণ্ডলৰ ভাৰপ্ৰাপ্ত বিষয়া ডক্টৰ সুকমল দেৱডাঙৰীয়াৰ সৈতে। দেৱডাঙৰীয়া, আপোনাক আমাৰ অনুষ্ঠানলৈ আদৰণি জনাইছো। নমস্কাৰ। প্ৰথমে আমি জানিব বিচাৰিছো খাদী আৰু গ্ৰামোদ্যোগ আয়োগে ইয়াৰ উদ্যমসমূহৰ সৈতে গ্ৰামাঞ্চলৰ জনসাধাৰণক জড়িত কৰাৰ বাবে কি ধৰণৰ পদক্ষেপ লৈছে। নমস্কাৰ। আপোনাক মই ক'ব বিচাৰো খাদী এণ্ড ভিলেজ ইণ্ডাষ্ট্ৰীৰ কথাটো আমি যেতিয়া কয় তেতিয়া ভিলেজ ইণ্ডাষ্ট্ৰীজ ৱাৰ্ডটো সোমাই যায়। আৰু ভিলেজ ইণ্ডাষ্ট্ৰীজ মানে হৈছে গাঁৱত আমি কেনেকৈ উদ্যোগ স্থাপন কৰিব পাৰো আৰু গাঁৱতে যিখিনি মেটেৰিয়েল কাঁচামাল আছে সেইখিনিক আমি কেনেকৈ তাতে লোকেলি প্ৰচেছ কৰিব পাৰে, ভেলু এডিশ্যন কৰিব পাৰে, তাতে আমি ইণ্ডাষ্ট্ৰিয়েল ইউনিট ভেঞ্চাৰ লগাব পাৰে আৰু এইটো কৰোঁতে গৈ আমাৰ যিখিনি নবনুৱা বেকাৰ যুৱক যুৱতী আছে তেওঁলোকক আমি কেনেকুৱা লোকেলি এমপ্লয়মেণ্ট প্ৰভাইড কৰিব পাৰে, লোকেলি ৰ মেটেৰিয়েলছ খিনি ব্যৱহাৰ কৰিব ব্যৱস্থা কৰি দিব পাৰে আৰু আমাৰ যিখিনি ট্ৰেডিশ্যনেল আৰ্টিচিয়ান আছে জেনাৰেশ্যনৰ পৰা জেনাৰেশ্যন তেওঁলোকে কিবা এটা কাম কৰি আছে তেওঁলোকক কেনেকৈ এম্পাৱাৰ কৰিব পাৰে আৰু তাতে আমাৰ ৱমেন এম্পাৱাৰমেণ্ট মহিলাবিলাকক আমি সবলীকৰণ কেনেকৈ কৰিব পাৰে তাৰ কাৰণে খাদী গ্ৰামোদ্যোগ আয়োগ এটা বিশেষ ভূমিকা পালন কৰিছে। আৰু ইতিমধ্যে আমি নৰ্থ ইষ্ট ৰিজিয়নত ইন জেনেৰেল আৰু অসম আমাৰ নিজৰ ষ্টেটখনত আমি ইন পাৰ্টিকুলাৰ আমি বিভিন্ন ধৰণে আঁচনিৰ জৰিয়তে আমি বিভিন্ন ধৰণে প্ৰগ্ৰেছিভ ষ্টেপ লৈছো আৰু আমি প্ৰত্যেক ফালৰ পৰা ষ্টেট গভৰ্ণমেণ্টৰ ফালৰ পৰা বেংকিং সেক্টৰৰ ফালৰ পৰা আমাৰ নিজৰ মিনিষ্ট্ৰী হৈছে মাইক্ৰ স্মল এণ্ড মিডিয়াম এণ্টাৰপ্ৰাইজেছ মিনিষ্ট্ৰী অফ এমএছএমই গভৰ্ণমেণ্ট অফ ইণ্ডিয়া চব ফালৰ পৰা আমি বহুতখিনি সুবিধা পাই আছো, ছাপৰ্ট পাই আছো আৰু এইখিনি কৰোঁতে গৈ খাদী গ্ৰামোদ্যোগ আজি নৰ্থ ইষ্ট ৰিজিয়নত বা বিশেষকৈ অসমত আমি এটা আন্দোলন সৃষ্টি কৰিব পাৰিছো যে আমি আমাৰ নৰ্থ ইষ্ট ৰিজিয়ন বা অসমৰ অৰ্থ সামাজিক উন্নতিৰ কাৰণে আমি বিশেষভাৱে এটা কাম কৰি আছো আৰু হয়তোবা আমাৰ শ্ৰোতাসকলে জানিব পাৰিছে ইতিমধ্যে বিভিন্ন ধৰণে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ আঁচনিৰ জৰিয়তে আমি তেওঁলোকক কেনেকুৱা সহায় কৰিব বিচাৰি আছো আৰু কিমান কি কৰিলো। তো তেনেকুৱা আমাৰ বিভিন্ন ধৰণে আঁচনি চলি আছে, মই এটা এটাকে আপোনালোকক আঁচনিৰ নাম কম আৰু কিমানখিনি আমি কাম কৰিলো যোৱা তিনি বছৰত বা এই বছৰত আমি কি কৰিলো এইখিনি আমি শ্ৰোতাসকলক জনাবলৈ মই ইচ্ছা কৰো। প্ৰথমত মই ক'ব বিচাৰিছো সবচে প্ৰথম আমাৰ এখন আঁচনি আছে আৰু এই আঁচনিখন ইতিমধ্যে বহুত বেছি পপুলাৰ হৈ গ'ল বিশেষকে আমাৰ ইউথ কমিউনিটিৰ লগতে। এইখনৰ নাম হৈছে প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰাম, আমি চমুকে PMEGP কয় আৰু আমি যদি সেই স্কিমৰ অৰ্থটো আমি আমাৰ নিজৰ লেংগুৱেজত কয় তেতিয়াহ'লে প্ৰাইম মিনিষ্টাৰ মানে প্ৰধানমন্ত্ৰী ৰোজগাৰ সৃজন কৰা এখন আমাৰ যোজনা। আৰু আমাৰ এই যে প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰাম সেইখিনিত আমি ইণ্ডাষ্ট্ৰী স্থাপনৰ কাৰণে আমি 25 লাখলৈকে ধনৰাশি আমি এজন যুৱক বা যুৱতীক আমি দি আছো আৰু তেওঁলোকে বিভিন্ন ধৰণে ইণ্ডাষ্ট্ৰী স্থাপন কৰিছে। তাতে আমি বেংকৰ ফালৰ পৰা আমি বেংক লোন কৰাই আছো আৰু গভৰ্ণমেণ্টৰ ফালৰ পৰা যদি গ্ৰামাঞ্চলত হৈ আছে তেতিয়া প্ৰজেক্ট কষ্টৰ 35% আমি অনুদান হিচাপে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ পৰা দি আছো। 5% বা 5% তেওঁ নিজৰ ফালৰ পৰা যোনে উদ্যমী তেওঁ ব্যৱহাৰ কৰে আৰু বাকী যিখিনি 60% থাকিলে সেইটো আমি বেংকৰ পৰা লৈ পেলাই তেওঁলোকে ইণ্ডাষ্ট্ৰী স্থাপন কৰে আৰু 5-6 বছৰ 7-8 বছৰৰ মূৰতে তেওঁলোকে লাহে লাহে ইজি ইনষ্টলমেণ্ট এই 60% মানে 10 লাখ টকাত 6 লাখ টকা বেংকক ৰিটাৰ্ণ কৰিব লাগে। এই স্কিমটো ইতিমধ্যে বহুত পপুলাৰিটি অৰ্জন কৰিব পৰা সম্ভৱ হৈছে আৰু এই বছৰ এই যে চলিত 2021-22 এতিয়া শেষ হৈছে 31 মাৰ্চ 2022 লৈকে তাতে আপুনি শুনি ভাল পাব আমি অসমত 4213
পিএমজিপি ইউনিট বহাবলকে আমি সক্ষম হয়েছো। আর এইখানে করতে গই আমি এই বছর মাত্র এইখান স্কিমর জড়িয়ে 33,700 এমপ্লয়মেন্ট প্রভাইড করেছো। আর গভর্নমেন্ট অফ ইন্ডিয়ার ফালর 76.32 crore rupees আমি গভর্নমেন্ট অফ ইন্ডিয়ার ফালর এসিস্টেন্স দিয়া হয়েছে এইবর যুবক যুবতীক ইন্ডাস্ট্রি স্থাপন করার কারণে। আর এইখানে করতে গই আমি অ্যারাউন্ড 180 crore আমি ব্যাংকর ফালর মানুষক দিয়া হয়েছে। তো এইখানে একটা ডাঙর আসনি আমার অসমত চলি আছে। মই আপনার সম্মুখে 3 বছরের আমার এচিভমেন্ট অসমত কি হল সেইখানে কব কই দিব বিচার, কারণ মানুষের এই বস্তুটি জানা বিরাট দরকার। আমি যাওয়া 3 বছর 21-22 লোকে আমি 9,017 নাম্বার অফ নিউ ভিলেজ ইন্ডাস্ট্রি প্রজেক্ট আমি সেট আপ করেছো অসমর বিভিন্ন ঠাইত বিভিন্ন ডিস্ট্রিক্টত। আর এইখানে করতে গই আমি 149 crore মার্জিন মানি বা গভর্নমেন্ট অফ ইন্ডিয়ার সাবসিডি আমি আবন্টন করেছো ডিস্ট্রিবিউশন করেছো। আর ব্যাংকর পড়া আমি মোর দেন 400 crore ব্যাংক ক্রেডিট জেনারেট করবলিয়া সক্ষম হয়েছো। আর এইখানে করতে গই টোটেল ইন 3 years আপনি ফিগার টু ভালকে শুনব 72,136 মানুষক আমি কর্মসংস্থান করে দিছো প্রাইম মিনিস্টার এমপ্লয়মেন্ট জেনারেশন প্রোগ্রামের জড়িয়ে। এইটা হচ্ছে আমার বিশেষ একটা প্রোগ্রাম, ফ্লেক্সিপ প্রোগ্রাম। আর এই ফ্লেক্সিপ প্রোগ্রামের যাক আমার যুবক যুবতী নয়া প্রজেক্ট সাবমিট করেছে ভালকে ইমপ্লিমেন্টেশন করেছে আমি 3 বছরের মূরত আকোক সেকেন্ড ডোজ অফ ফিনান্স দিয়ে আছো আপ টু 1 crore সো দ্যাট নিজের ইন্ডাস্ট্রি খন ইউনিট খন আকো এক্সপ্যান্ড করব পারে, মডার্নাইজেশন করিব পারে, নয়া মার্কেটিং লিঙ্কেজে প্রোডাক্ট ডেভেলপমেন্ট করিব পারে। এইখন প্রোগ্রাম আমার অসমত চলি আছে, গোটে দেশক চলি আছে, আর নর্থ ইস্ট রিজনত আমার চলি আছে। এই একটা প্রোগ্রাম মই কলো। তারপর বিশেষকে আমার পপুলারিটি গ্রো করেছে অসমত এখন প্রজেক্ট, এইখানের নাম হয়েছে হনি মিশন। তার মানে আমার বিকিপিং হোক আমি এটা হনি মিশন, আর এখন আমার এখন বিশেষ প্রজেক্ট হয়েছে। আর নর্থ ইস্ট বা অসমত তার পটেনশিয়ালিটি বহুত বেশি হয়। আর আমি এই 3 বছর 3,300 বি কলোনি মানে মৌ পালন করার কারণে যেখানে সামগ্রী দরকার আছে, আর কলোনি মানে আমার মধুমাখির কলোনি যেটু ডিস্ট্রিবিউট করা হল ফ্রি অফ কস্ট মানুষের লগতে। আর এইখানে করতে গিয়ে আমি 330 ফ্যামিলি আমি আমার মৌ পালনের জড়িয়ে আমার KVIC লগতে আমি লোক লইছো। আমি বিশেষ একটা প্রজেক্ট লইছো মৌ পালনের উপর, সেইটা হয়েছে আমার গোয়ালপাড়া ডিস্ট্রিক্ট যত হাতি আর মানুষের ভিতর সংঘাত হয়ে থাকে। এই হাতি আর মানুষের সংঘাত আমি কম করার কারণে আমি যাওয়া ডিসেম্বর মাহতে আমি এই প্রজেক্ট লঞ্চ করলো অসমত। গোটেই ইন্ডিয়ার ফার্স্ট স্টেট হয়েছে কর্ণাটকা যাতে লঞ্চ করা হয়েছিল, আর সেকেন্ড লঞ্চিংটো আমি করলো অসমত গোয়ালপাড়া ডিস্ট্রিক্ট। আর এইটু করতে গই আমি ইনিশিয়ালি 260 বি কলোনি আমি ডিস্ট্রিবিউট করেছো, আর 26 ফ্যামিলি তাতে লাভান্বিত হয়েছে। আর আমার তাতে হাতির যেখানে অ্যাটাক আসে বা মানুষ আর হাতির মাজতে যে কনফ্লিক্ট সংঘাত আসে এইখানে বহুতখিনি কমি আছে। তো এইটু আমি ইকো ফ্রেন্ডলি ম্যানারত আমি বন্য প্রাণীর উপর কোনো ধরনের বিপদ নঘটাইকে প্রাকৃতিক ভাবে আমি মানুষ আর হাতির মাজতে সংঘাতটু কমতি করার কারণে বা শেষ করার কারণে আমি একটা বিশেষ আসনি লইছো। আর এই কামটা আমি এক্সপেরিমেন্টাল স্টেজত আমি মিট হেল্পর উপর একটা ডাঙর আসনি আমি লইছো গোটে অসমের কারণে। আপনি শুনি পাব কারণ আমার অসমখন এনেকা একটা স্টেট যত আপনি গাঁয়ে গাঁয়ে আমার কুমার সম্প্রদায়ের মানুষ পাব, পথার কমিউনিটি যুগর পরা যুগ আপনার মাটির বস্তু বিভিন্ন ধরনের বস্তু বনায় আছে। আর আজি আমার যেটা সাস্টেইনেবল ডেভেলপমেন্ট গোল তাতে আমি কেনেকুয়া প্লাস্টিক রিমুভ করিব পারে সোসাইটির পড়া সেইটার কারণে আমার একটা বিশেষ গুরুত্ব দিয়া হয়েছে। আর এইখানে করতে গই আপনি শুনি ভাল পাব যাওয়া 3 বছর অকলে অসমত আমি 500 ফ্যামিলি আমি বিদ্যুৎ চালিত চাকরি বিতরণ করেছো, লগতে ক্লে মেশিন মানে মাটিটা কেনেকে মারিব লাগে তার কারণে মেশিন দিয়া হয়েছে। আর এইবর দিয়ার আগতে 10 দিনিয়া একটা উন্নত মানের প্রশিক্ষণ দিয়া হয়েছে যে করে বিদ্যুৎ চালিত মেশিনটু চলাই পেলাই নিজের যেখানে উন্নতি যেখানে ইনকাম এইটু বহুতখিনি বড়াব পারে। দেবদেহরে আপনি খাদি আর গ্রামোদ্যোগ বিভাগের বিভিন্ন আসনির কথা কলে, এই আসনি সমূহের প্রতি যুব প্রজন্ম কেনেকুয়া আকর্ষিত হয়েছে বা তেওঁলোকৰ রেসপন্স কেনেকুয়া? যুব প্রজন্ম মই আপনি বিশ্বাস করে নকরে মই মাহতে 15-20 দিন মই অসমৰ গাঁৱে গাঁৱে ফুৰি থাকি গাঁৱৰ মানুহৰ লগতে লড়াই ইয়াং লড়া এডুকেটেড আর ট্রেডিশনাল যেখানে আমার আর্টিশিয়ান আছে তেওঁলোকৰ লগত কথা পাতে তেওঁলোকৰ লগতে এটা সম্পর্ক স্থাপন করে মোটিভেশন করে। আর আজি আমি যেখানে আমার গাঁৱৰ এডুকেটেড
ড্রপ আউট আৰু যিখিনি লিখাপড়া তেনেকুৱা কৰা নাই তেওঁলোকৰ পৰা যিখিনি ছাপৰ্ট পাইছে আৰু তেওঁলোকৰ ফালৰ পৰা যিখিনি তেওঁলোকে এনকাৰেজমেণ্ট দিছে আৰু যিখিনি আগবাঢ়ি আহিছে এইটো বিশেষভাৱে এইটো প্ৰশংসা কৰিব লাগে। কাৰণ তেওঁলোকে ইমান দিনত গম পাইছে বা গম পাই আছে যে আমি গভৰ্ণমেণ্টৰ চাকৰিৰ কাৰণে পুৰি থাকি পেলাই আমাৰ জীৱনটো আমি ব্যৰ্থ কৰিব নালাগে। তাৰ বাহিৰত বি আমি ধুনীয়াকে বাচি থকাৰ কাৰণে বিভিন্ন ধৰণে ব্যৱস্থা আছে, বিভিন্ন ধৰণে প্ৰগ্ৰাম আছে, ভিলেজ ইণ্ডাষ্ট্ৰিৰ এটা বিশেষ ভূমিকা আছে। আৰু মই বোধ কৰো যে এই যোৱা তিনি বছৰত বা আৰু অহা চাৰি পাঁচ বছৰৰ ভিতৰত আপুনি নিশ্চিতভাৱে অসমৰ প্ৰেক্ষাপটত আপুনি চাব পাৰিব যে খাদী গ্ৰামোদ্যোগ আয়োগৰ জৰিয়তে আমি কিমানখিনি মানুহক মেইন ষ্ট্ৰীমত লৈ আহিছো, আমাৰ গাঁৱত উৎপাদন হোৱা বস্তুখিনি কেঁচামালৰ ওপৰত আমি ব্যৱহাৰ কৰি তাতে গাঁৱতে ভেলু এডিশ্যন কৰিছো, আমি গাঁৱৰ ল'ৰাখিনি বা গাঁৱৰ আমাৰ যুৱক যুৱতী তেওঁলোকক গাঁৱতে সংস্থাপন কৰিব দিয়া ব্যৱস্থা কৰিছো, আৰু তেওঁলোকৰ প্ৰডাক্টখিনি আমি কেনেকা নেশ্যনেল লেভেল মাৰ্কেটিং আৰু আপোনাৰ গ্ল'বেল মাৰ্কেটিঙত আমি কেনেকা প্লেচ কৰিব পাৰে তাৰ কাৰণে আমি বিশেষ ধৰণৰ এটা আমি চেষ্টা চলাই আছো আৰু বহুতখিনি আমি ছাকচেছ হৈছো। মই আপোনাক আৰু দুই তিনিটা স্কিমৰ কথা চমুকৈ ক'ব বিচাৰো। আৰু আমাৰ এখন স্কিম হৈছে এগ্ৰ' বেছড ফুড প্ৰচেচিং ইণ্ডাষ্ট্ৰি। তাৰ মানে হৈছে কি আমাৰ গাঁৱতে যিখিনি খোৱা বস্তু আমি বনাব পাৰো ভেজিটেবল ফ্ৰুট এইবিলাকৰ পৰা তাৰ কাৰণে আমি এটা বিশেষ স্কিম লৈছো যোৱা বছৰৰ পৰা। আৰু আমি আৰম্ভণিতে আমি 40 জন মহিলা তেওঁলোক চাৰিটা এছ এছ জি গ্ৰুপ হিচাপে আমাৰ লগতে আহিছে, আমি তেওঁলোকক ট্ৰেনিংটো 20 দিনীয়া ট্ৰেনিং কমপ্লিট কৰিছো, চাৰিটা বেচত ট্ৰেনিং হৈছে, উচ্চ মানৰ ট্ৰেনিং তেওঁলোকক দিয়া হৈছে আৰু আমি অতি সোনকালে তেওঁলোকক টুলস এণ্ড ইকুইপমেণ্ট আমি বিনামূলীয়াকে তেওঁলোকক আমি ডিষ্ট্ৰিবিউচন কৰিবলগীয়া কৰিছো। বিপিএল কেটাগৰী হলে আমি তেওঁলোকৰ পৰা 1 টকা আমি নলয়, যদি বিপিএল কেটাগৰী এবাভ হয় তেতিয়াহলে মাত্ৰ টোটেল প্ৰজেক্টত মাত্ৰ 5% তেওঁলোকে কণ্ট্ৰিবিউট কৰিব লাগে, 95% গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ ফালৰ পৰা তেওঁলোকক অনুদান হিচাপে দিয়া হয়। আমি অসমত বা নৰ্থ ইষ্টত আমি আগৰবাতিৰ ওপৰত এটা পাইলট প্ৰজেক্ট লৈছো, কাৰণ আজি ভাৰতবৰ্ষত যিখিনি আগৰবাতি বা ধূপকাঠিৰ দৰকাৰ এইখিনি ধূপকাঠি আমি প্ৰডাকশ্যন কৰিব পৰা নাই। আগতে এই ধূপকাঠিৰ মাৰ্কেটটো চাইনা আৰু ভিয়েটনামে লৈ আছিলে, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই পলিচি লৈছে, লৈ পেলাই কেনেকুৱা এইটো ইম্পৰ্টটো বন্ধ কৰিব পাৰে, কৰি পেলাই আমাৰ গাঁৱত ইমান বিশেষকে অসমত জাতি বাম্বু বা জাতি বাঁহৰ অভাৱ নাই, বেম্বুচা টল্ডা যি সেই বেম্বুচা টল্ডাৰ পৰা আমি উন্নত মানৰ ধূপকাঠিৰ কাঠি বনাব পাৰে, বাঁহৰ কাঠি বনাব পাৰে আৰু তাৰ পাছত তাত এইটো আমি ধূপকাঠিত কনভাৰ্ট কৰিব পাৰে। আপুনি শুনি ভাল পাব বেটিকুচি বুলি এটা ঠাই আছে গুৱাহাটীৰ ওচৰত, তাতে আমি 50 জন মহিলা তেওঁলোকে ট্ৰাইবেল মহিলা হয় তেওঁলোকক আমি শক্তিশালী কৰাৰ কাৰণে স্বাৱলম্বী কৰাৰ কাৰণে তেওঁলোকক আমি ইতিমধ্যে ট্ৰেনিঙৰ ব্যৱস্থা কৰি দিছো, ট্ৰেনিং কমপ্লিট হৈছে আৰু অতি সোনকালে তেওঁলোকক মেচিন ডিষ্ট্ৰিবিউচন কৰা হ'ব। আৰু এইটো আমি এই যে আপোনাৰ আগৰবাতি পাইলট প্ৰজেক্ট কলো এইটো আমি PMEGP প্ৰাইম মিনিষ্টাৰ্ছ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰামৰ জৰিয়তে কৰিছো, য'ত আমি তেওঁলোকক 35% অনুদান বা ছাবচিডি দি আছো, 60% বেংক বিশেষকে মই আসাম গ্ৰামীণ বিকাশ বেংকৰ নামটো ল'ব বিচাৰো তেওঁলোকে আমাক সহায় কৰিছে আৰু তেওঁলোকে নিজৰ ফালৰ পৰা SHG বিলাকে 5% কণ্ট্ৰিবিউট কৰিছে। অতি সোনকালে তেওঁলোকৰ মেচিন বিলাক গুজৰাটৰ পৰা অসমত আহি পাব, মই বিশ্বাস কৰো এই সপ্তাহত আহি পাব আৰু আমি উইদিন 15-16 অফ মে আমি তেওঁলোকক এইখিনি ডিষ্ট্ৰিবিউচন কৰিম আৰু তেওঁলোকে প্ৰডাকশ্যনৰ কামটো আৰম্ভ কৰিব। তাৰ বাহিৰত আমি আৰু এটা প্ৰজেক্ট লৈছো, এইটো কৈছে ট্ৰেইনিং অন ফুটৱেয়াৰ, মানে লেডাৰ শিল্প, চামৰাৰ পৰা বস্তু বনোৱা আমাৰ অসমত কম আছিলে কিন্তু আমি নয়া পীড়িত যুৱক যুৱতীক আমি এইটো বুজাই দিব বিচাৰিছো যে কোনো কাম সৰু কাম নহয় আৰু আজি লেডাৰ ইণ্ডাষ্ট্ৰিত বহুতখিনি পটেঞ্চিয়েল আছে আৰু এই কৰতে আমি অসমৰ 10 জন এডুকেটেড শিক্ষিত যুৱকক আমি উন্নত মানৰ ট্ৰেইনিঙৰ কাৰণে আমি বাহিৰত পঠাইছো আৰু তেওঁলোকে ইতিমধ্যে ট্ৰেইনিং এক কৰি পেলাই অহা সপ্তাহত অসমলৈ উভতি আহিব আৰু অহাৰ পাছত তেওঁলোকক আমি টুলছ কিট ইম্প্ৰুভ টুল কিট আমি ডিষ্ট্ৰিবিউট কৰিম আৰু তেওঁলোকে অসমত কেনেকুৱা লেডাৰৰ পৰা বিভিন্ন ধৰণে প্ৰডাক্ট বনাব পাৰে এইখিনি আমি ট্ৰেইনিং দিয়া হৈছে তেওঁলোকক আৰু তেওঁলোকে অহা সপ্তাহত উভতি আহিব, আমি ইম্প্ৰুভ মেচিন দিম আৰু তেওঁলোকে প্ৰডাকশ্যন কাম আৰম্ভ কৰিম। আমি অসমত উড টাৰ্ণৰ ওপৰত এটা বিশেষ প্ৰগ্ৰাম লৈছো আৰু আমি বৰপেটা ডিষ্ট্ৰিক্টত এই কামটো কৰিলো আৰু আমি বাক্সা ডিষ্ট্ৰিক্টত এই কামটো কৰিলো। তাতে আমি কি কৰিছো 20 জনীয়া গ্ৰুপত আমি তেওঁলোকক ফাৰ্ষ্টত ইম্প্ৰুভ ট্ৰেইনিং কৰাইছো, কলিকাতাৰ পৰা ইনষ্ট্ৰাক্টৰবিলাক আহিছে আৰু ট্ৰেইনিং শেষ হোৱাৰ পাছত তেওঁলোকক আমি ফ্ৰীত উড এণ্ড লেড মানে যিটোত আপোনাৰ লেডৰ কাম যেনেকা আপোনাৰ লোহাৰ বস্তুত কাম কৰে তেনেকা লাকুৰীৰ ওপৰত লেড মেচিনেৰে কেনেকা কাম কৰি বিভিন্ন ধৰণে ডেকৰেটেড আইটেম বিভিন্ন ধৰণে উড কাৰ্ভ আইটেম বনাব পাৰে তাৰ কামটো আমি ইতিমধ্যে অলৰেডি ইমপ্লিমেণ্ট কৰিলো, 40খন মেচিন আমি ডিষ্ট্ৰিবিউট কৰিছো বৰপেটা আৰু বাক্সা ডিষ্ট্ৰিক্টত। আমাৰ এই আন্দোলনটো চলি থাকিব অসমৰ উন্নতিৰ কাৰণে।
ধন্যবাদ দেব ডাঙরিয়া, ব্যস্ততার মাজতো আপনি আমাক সময় দিলে আর খাদি আর গ্রামোদ্যোগ আয়োগের বিভিন্ন আসনির সম্পর্কীয় তথ্য জানালে। আপনার কেবা আকৌ লগ পাম, ধন্যবাদ। চলন্তিকা শুনিলে। আজিৰ অনুষ্ঠানত খাদি আৰু গ্ৰামোদ্যোগ আয়োগৰ উত্তৰ পূব সংমণ্ডলৰ ভাৰপ্ৰাপ্ত বিষয়া ডক্টৰ সুকমল দেৱৰ সৈতে হোৱা সাক্ষাৎকাৰটি শুনিলে। অনুষ্ঠানটি প্ৰযোজনা কৰিলে মানস প্ৰতিম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ একে সময়তে। নমস্কাৰ।